এইবাৰ এগৰাকী বহিৰাষ্ট্ৰ যুৱতী পৰ্যটকক ৰাজপথত নিৰ্যাতন চলাই পুনৰ ৰাজ্যবাসীক লজ্জানত কৰিলে মৰিয়নীৰ একাংশ লোকে। কৰ্মসূত্ৰে কলকাতাত বাস কৰা নেপালৰ এগৰাকী যুৱতী ফুৰিবলৈ আহিছিল মৰিয়নীৰ এগৰাকী বান্ধৱীৰ ঘৰলৈ। অসমৰ প্ৰাকৃতিক পৰিৱেশত আপ্লুত হৈ পৰা নেপালৰ যুৱতীগৰাকীয়ে সন্ধিয়া মৰিয়নীৰ ৰাজপথত টহল দি থাকোঁতেই বলি হ'ল এদল লোকৰ নিৰ্যাতনৰ। চুটিকৈ কটা চুলিৰ সৈতে পেণ্ট চাৰ্ট পিন্ধি থকা যুৱতীয়ে নিজকে নাৰী বুলি প্ৰমাণ দিবলৈ ভৰিবলগীয়া হ'ল চৰম মূল্য। এদল যুৱকে পিন্ধি থকা টি চাৰ্ট আধালৈ ফালি লিংগ সম্পৰ্কে নিশ্চিত হোৱাৰ পাছতে মোকলাই দিলে নেপালৰ যুৱতীক। আনকি মোকলাই দিয়াৰ পূৰ্বে যুৱকৰ দলটোৰ প্ৰহাৰত মূৰত আঘাতো পালে যুৱতীগৰাকীয়ে। বান্ধৱীৰ ঘৰলৈ ফুৰিবলৈ আহি এনে চৰম নিৰ্যাতন ভোগ কৰাৰ পাছত মৰিয়নী আৰক্ষীৰ কাষ চাপিল ভুক্তভোগী যুৱতী। কিন্তু থানালৈ গৈও ন্যায়ৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ পৰ্যটকৰ ৰূপত অহা নেপালৰ যুৱতীগৰাকীৰ। আৰক্ষীয়ে বহিৰাষ্ট্ৰ পৰ্যটকক ন্যায় দিয়াৰ সলনি নিৰ্যাতনকাৰীৰ পক্ষ লোৱাৰো অভিযোগ। আৰক্ষীৰ পৰা ন্যায় পোৱাৰো কোনো আশা নেদেখি বান্ধৱীৰ ঘৰতে চৰম পথ বাছি লোৱাৰো চেষ্টা কৰিছিল যুৱতীয়ে। কিন্তু সৌভাগ্যবশতঃ চৰম পথ লোৱাৰ চেষ্টা ব্যৰ্থ হ'ল, প্ৰাণ ৰক্ষা পৰিল যুৱতীগৰাকীৰ। আৰু তাৰ পাছতে যুৱতীয়ে ইনষ্টাগ্ৰামত সবিশেষ বৰ্ণনা কৰি পোষ্ট কৰিলে এটা ভিডিঅ'। আৰু সেই ভিডিঅ' ৰাজহুৱা হোৱাৰ পাছতহে গা লৰিল আৰক্ষীৰ। লগে লগে তৎপৰ হ'ল যোৰহাট আৰক্ষী। প্ৰতিটো দোষীক বিচাৰি উলিয়াই কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ হুংকাৰ দিলে আৰক্ষী অধীক্ষক শ্বেতাংগ মিশ্ৰই। ইতিমধ্যে কেইবাজনো লোকক গ্ৰেপ্তাৰ কৰি জেৰা চলাই থকাৰ কথা ঘোষণা কৰিছে আৰক্ষীয়ে। অতিথিক দেৱতাৰ আসন দিয়া ভাৰতবৰ্ষত নেপালৰ যুৱতী যৌন নিৰ্যাতনৰ বলি হোৱা ঘটনাই জোকাৰি গৈছে সমগ্ৰ দেশ। ভুক্তভোগীৰ ইনষ্টাগ্ৰাম পোষ্টে ইতিমধ্যেই বহু ঠাইত বিয়পাই দিছে এই চৰম নিৰ্লজ্জ ঘটনা। घटना जो है वो एक अप्रैल 2024 की है, रात 10:30 बजे की। इस घटना से पहले दो दिन पहले एक केस हुआ था मॉन डिस्ट्रिक्ट नागालैंड की। एक महिला जो है वो मिसिंग हुई थी और उनका जब इन्वेस्टिगेशन हुआ तो ये पता चला कि वो मरियानी थाना मरियानी रेलवे स्टेशन तक आई थी और उसके बाद में जोरहाट की तरफ गई। तो इसीलिए कुछ लोगों को कंफ्यूजन ये हुआ था कि ये वही महिला तो नहीं है, ये समझ के उन्होंने उनसे प्रश्न किया था। बट FIR जैसे ही मिली उसके बाद में एलिगेशन ये भी है कि थाने में भी उनके साथ में हैरेसमेंट हुआ या ज्यादती हुई, तो उसके लिए सीनियर ऑफिसर्स ने थाने का पूरा CCTV फुटेज देखा है। वहां पर एक फीमेल सब इंस्पेक्टर ने अच्छे से उनको बिठा के उनका स्टेटमेंट रिकॉर्ड किया है और किसी भी तरह की वहां पर गलत घटना का एविडेंस नहीं मिला है हमें। और उनके साथ में अभी हमारी एक SDPO है जो कि अगेन फीमेल ऑफिसर है, वो लगातार उनके साथ में संपर्क में है और उनको जो भी असिस्टेंस दिया जा सकता है वो हम लोग दे रहे हैं। हमारी तरफ से उनको पूरा सिस्टम दिया जा रहा है। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অসম ভ্ৰমণ বাতিল। হোজাইত আছিল অমিত শ্বাহৰ জনসভা, লখিমপুৰত আছিল, লগতে গহপুৰতো আছিল অমিত শ্বাহৰ জনসভা। 7-8 এই দুইদিনীয়া ভ্ৰমণসূচী আছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। 7-8 এপ্ৰিলৰ ভ্ৰমণসূচী বাতিল কৰা হৈছে আৰু পৰৱৰ্তী ভ্ৰমণসূচী 11 এপ্ৰিল হোৱাৰ সম্ভাৱনা আছে। 11 এপ্ৰিল পৰৱৰ্তী ভ্ৰমণসূচী নিৰ্ধাৰণ কৰা হৈছে। অহা 11 এপ্ৰিলত প্ৰচাৰ চলাবলৈ অহাৰ সম্ভাৱনা অমিত শ্বাহৰ। বিশেষ কাৰণত 7-8 এপ্ৰিলৰ দুদিনীয়া ভ্ৰমণসূচী বাতিল কৰা হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ। হোজাই, লখিমপুৰ আৰু তাৰপিছত গহপুৰত জনসভাত অংশগ্ৰহণ কৰাৰ কথা আছিল ষ্টাৰ কেম্পেইনাৰৰ ৰূপত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। আমি আপোনাক জনাই আহিছোঁ সুনচালিঘাটৰ শোকাকুল ঘটনাৰ খবৰ, য'ত 3 কিশোৰৰ সলিল সমাধি, 2 কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে যদিও ৰাহুল নামৰ আনটো কিশোৰৰ এতিয়াও উদ্ধাৰ কৰিব পৰা নাই। SDRFএ চলাই আছে উদ্ধাৰ অভিযান। আমি উদ্ধাৰ অভিযানৰ শেহতীয়া তথ্য জনাম আপোনাক। আজি পুৱা 8 বজাৰ পৰা 15 জনীয়া SDRFৰ দলে চলাই আছে উদ্ধাৰ অভিযান। 6 বন্ধুৱে একেলগে ফুৰিবলৈ গৈছিল সুনচালি ঘাটলৈ, তাৰপিছত ব্ৰহ্মপুত্ৰত গা ধুবলৈ নামিছিল। কিন্তু দুৰ্ভাগ্যবশতঃ আৰু এইখিনি মুহূৰ্তৰ ব্ৰেকিং নিউজ, সুনচালিত উদ্ধাৰ হৈছে ৰাহুল দাসৰ মৃতদেহ। অৱশেষত SDRFএ উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল ৰাহুল দাস, তৃতীয়টি কিশোৰৰ মৃতদেহ। SDRFএ চলাইছিল পুৱাৰে পৰা উদ্ধাৰ অভিযান আৰু অৱশেষত উদ্ধাৰ কৰা হ'ল তৃতীয়টো কিশোৰৰ মৃতদেহ। ৰাহুল দাস নামৰ কিশোৰজন বৰ্তমান উদ্ধাৰ কৰা হৈছে, মৃতদেহ উদ্ধাৰ কৰা হৈছে। অঞ্চলটোত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। 3টা পৰিয়ালৰ মাজত যেন অমানিশা নামি আহিল। 3টাকৈ কিশোৰৰ সলিল সমাধি, 2 কিশোৰৰ মৃতদেহ কালিয়ে উদ্ধাৰ কৰা হৈছিল আৰু আজি আনটো কিশোৰৰ
আনটো কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। ৰাহুলৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে এছ ডি আৰ এফৰ এটা বৃহৎ দলে। অজয় বৰ্মন আছে পোনপটীয়া সম্প্ৰচাৰত সোণচালী ঘাটৰ পৰা। সোণচালী ঘাটৰ পৰা অজয় বৰ্মনৰ সৈতে সংযুক্ত হৈছো। অজয়, হয় নিশ্চয়কৈ জয়ন্ত, আজি ৰাতিপুৱাৰে পৰা যি ৰাহুল দাসৰ যি মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰিব পৰা নাছিল এছ ডি আৰ বাহিনী দলে, আৰু তাৰপিছতে অভিযান চলাইছিল আৰু অভিযান কালত প্ৰায় ডেৰ ঘণ্টা প্ৰায় দুঘণ্টামান অভিযান চলাই তেওঁলোকে ইতিমধ্যে ৰাহুল দাসৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। যি স্থানতে যোৱাকালি কুকিল কলিতা আৰু দেৱজিৎ ভূঞাৰ মৃতদেহ উদ্ধাৰ কৰিছিল, সেই স্থানৰ সমীপতে ইতিমধ্যে এছ ডি আৰ এফৰ দলে প্ৰায় দুঘণ্টা অভিযান চলাই তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আৰু মোৰ লগতে পোনে পোনে এছ ডি আৰ এফৰ বাহিনীৰ দল আছে, উদ্ধাৰকাৰী দল আছে, তেওঁৰ পৰা জানিব বিচাৰিম সফল অভিযান বুলি কব লাগিব। ৰাতিপুৱাৰ পৰা প্ৰায় দুঘণ্টা হ'ল আপোনাৰ। একচুৱেলি আমি এছ ডি আৰ এফ বাহিনী কালিৰ পৰা অভিযান আৰম্ভ কৰিছোঁ আৰু কালি দুটা সফলভাৱে উদ্ধাৰ কৰিলোঁ। আজি অলপ ক্ৰিটিকেল কণ্ডিশ্যন টাইপৰ আছিল, যিহেতু বালিত অলপ ফুট খাই আছিল, ভৰিকেইটা ওলাই আছিল, তাৰে আমি চাৰ্জ কৰোঁতে আজি সফল অভিযান আমি ছাকচেছ হৈছোঁ আৰু। হয় নিশ্চয়কৈ জয়ন্ত, এয়া আছিল এছ ডি আৰ এফ বাহিনীৰ উদ্ধাৰকাৰী যি দলৰ ভাষ্য। আৰু এই সামগ্ৰিক পৰিৱেশ দেখুৱাইছে যে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। আৰু মই অভিযানকাৰী দলৰ আৰু এজন আছে বিষয়া, তেওঁ হেণ্ডঅভাৰ কৰি দিয়া হৈছে পুনৰবাৰ। আকৌ যোৱাকালিৰ পৰা উদ্ধাৰ অভিযান আজিলৈকে এতিয়ালৈকে বৰ্তমান উদ্ধাৰ অভিযান চলাই চলাই এতিয়া 9:30 বজাত ৰাহুল নামৰ ভিক্টিমজনক আমাৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে এছ ডি আৰ এফ। মানে এই মানুহ অলপ সচেতন হ'ব লাগে না অভিভাৱকসকল, যেনেধৰণৰ ঘটনাবোৰ হৈ আছে আপোনালোকে তো পায়েই আছে এনেধৰণৰ ঘটনা। আচলতে চাওক, আপোনালোকৰ যোগেদি এটা বাৰ্তা দিবলৈ বিচাৰিছো অসম ফায়াৰ চাৰ্ভিছ এণ্ড ইমাৰ্জেঞ্চি ফায়াৰ চাৰ্ভিছৰ পৰা। মানে বস্তুটো হৈছে কি, বহুত ঠাইত আমি এৱাৰনেছ প্ৰগ্ৰাম, সজাগতা প্ৰগ্ৰাম কৰোঁ, তাত স্বত্তেও লোকসকলে অলপ বাৰ্তাটো নিজেই মূৰত ৰাখি পেলাই তেখেতসকলে কিছুমান ঠাইত যাব নালাগে। আমি বহুত ধৰণৰ ইয়াৰ পদক্ষেপ লওঁ বা বহুত ধৰণৰ আমাৰ চৰকাৰী ডিপাৰ্টমেণ্ট আছে, বিভাগ আছে, তেখেতসকলেও ইয়াতে বহুত এই ৰাইজক সজাগ কৰাৰ কাৰণে বহুত পদক্ষেপ লৈছে। তথাপিও ৰাইজ সজাগ নহ'লে কিমান আপোনাৰ এইটো ছিকিউৰিটি এৰেঞ্জমেণ্টটো সজাগ হ'ব। সকলো লোকে যদি নিজে ছিকিউৰিটিটো নিজে চাই বা অন্যকো দিয়ে, তেতিয়াহ'লে বহুত ধৰণৰ কিছুমান অসুবিধাৰ পৰা বাচি থাকিব পাৰে। অকল ধৰক এইখিনি স্থানেই নহয়, বহু স্থান আছে, তেনেকুৱা ধৰণৰ ঠাইতো বহুত ঘটনা হয়। প্ৰতি জেগাতেতো প্ৰশাসন ব্যস্ত হৈ থাকিবলগীয়া হয়, জনসাধাৰণটো বহুত আকৌ বিপদত পৰিব। আৰু বহুত ধৰণৰ মই দেখিছোঁ, ইয়াতে ৰেস্কিউ ইয়াতে যাওঁ, সেইটো পাৰত যাওঁ, লগতে আমাৰ বহু স্থানতে এনেকুৱা ধৰণৰ অসুবিধাৰ সৃষ্টি হয়। লোকসকলক বহুতবাৰ কওঁ কিন্তু কথা নামানে। আমাৰ পৰা অনুৰোধ, আপোনালোকৰ দ্বাৰা বাৰ্তা দিব বিচাৰিছোঁ যে ৰাইজসকলক অনুৰোধ কৰিছোঁ যে আপোনালোকে এনেকুৱা স্থানত গা ধুবলৈ নাহিব, সাঁতুৰিব নাহিব, আৰু লগতে অন্যৰ টুলুঙা নাও বা কাঠৰ নাওত উঠি পেলাই আপোনালোকে ব্যৱহাৰ কৰি মাছ নদীৰ মাজলৈকে বুকুলৈকে যাবৰ চেষ্টা নকৰিব। সৰু সৰু ল'ৰা ছোৱালীক অভিভাৱকসকলে অকলন বাৰণ কৰিব, আমাৰ পৰা অনুৰোধ। আৰু তথাপিও আমাৰ ডিপাৰ্টমেণ্টে বা বিভাগে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে, গ্ৰহণ কৰি থাকিব, ইয়াৰ কোনো খুঁত নাথাকে। আৰু ৰাইজসকলক এইটোৱেই অনুৰোধ আৰু আপোনালোকৰ পৰা বাৰ্তাটো প্ৰেৰণ কৰি দিব। ইয়াতে বিভিন্ন ইয়াতে যিহেতু পানীৰ সোঁত বাঢ়িছে, আপোনালোকে দেখিছে পিছ মুহূৰ্ততে আপোনাৰ পিছফালে পানীৰ সোঁত বহুত স্পীডত আহি আছে, আৰু লোকজনক কিছু পৰিমাণে আপোনাৰ তলখিনি কঁকালৰ তলৰ পৰা অলপ পোত খুৱাই দিছিলে। সম্ভৱতঃ আৰু দেৰি হ'লে লোকজনক সম্পূৰ্ণভাৱে পোত খুৱালেহেঁতেন, আৰু তেতিয়া আমাৰ বিচাৰি ওলোৱাত অলপ অসুবিধা হ'লেহেঁতেন। আৰু এতিয়া বৰ্তমান তথাপি অসুবিধাৰ সৃষ্টি হৈছে যদিও এছ ডি এফ দলে আপোনালোকৰ সন্মুখতে চাৰ্চ অপাৰেশ্যন চলাইছে, পানীৰ তলত সোমাই পেলাই লোকজনক উদ্ধাৰ কৰিছে, অভিভাৱক চমজাই দিছে, আৰু লগতে আমাৰ দিছপুৰ থানাৰ অ'চি ছাৰ আৰু ষ্টাফসকল আহি পেলাই আমাক বহুত সহযোগ কৰিছে, ৰাইজসকলে সহযোগ কৰিছে, লগতে আপোনালোকেও সহযোগ কৰিছে বাৰ্তা প্ৰেৰণ কৰি। আৰু ইয়াতে মই এটা মোৰ ফালৰ পৰা এটা অনুৰোধ কৰিব বিচাৰিছোঁ, আপোনালোকে যেন আমাৰ ষ্টেট লেভেলত যিটো এছ ডি আৰ এফ টীম, তেখেতসকলক অলপমান পাব্লিচিটি কৰে। যিহেতু এন ডি আৰ এফ বুলি বেছিভাগে কয়, মই সেইটো অনুৰোধ, এন ডি আৰ এফ নক'ব, এছ ডি আৰ এফ ক'ব, যিহেতু লগত থাকে এন ডি আৰ এফ এছ ডি আৰ এফ লিখাই থাকে, আপোনালোকে সেইটো প্ৰচাৰ কৰিলে ভাল পাম। ধন্যবাদ। সজাগতাৰ অভাৱ, সচেতনতাৰ অভাৱ, আৰু তাৰে ফলশ্ৰুতি এয়া আজিৰ ঘটনা নহয়, প্ৰতিনিয়ত যেন সোণচালী ঘাটত এই অঘটন সংঘটিত হৈছে। আৰু এয়া ৰাহুল দাসৰ নিথৰ দেহ উদ্ধাৰ কৰা হ'ল। ব্ৰহ্মপুত্ৰত গা ধুবলৈ নামিছিল আৰু এই শোকাবহ ঘটনা সংঘটিত হ'ল। সমগ্ৰ অঞ্চলটোতে এক শোকৰ ছাঁ পৰিছে। তিনিটা পৰিয়ালৰ মাজত যেন অমানিশা নামি আহিছে। কান্দোনৰ ৰোল উঠিছে সোণচালী ঘাটত। এতিয়া
কোনো এটা ঘটন সংঘটিত হওয়ার পাছত কিছু তৎপরতা বৃদ্ধি পায় আরক্ষীর আর তারপিছত সকলো ফুটুকার ফেনত পরিণত হয়। সুনচালি ঘাটত প্রায় একাংশ কিশোর বা যুবকর আগমন ঘটে, কোনোবা গা ধুবলৈ আহে, আনহাতে বিপথে পরিচালিত একাংশ যুবক অসামাজিক কার্যকলাপত লিপ্ত হয়। এই সুনচালি ঘাটত ড্রাগস সেবনের পর আরম্ভ করে বিভিন্ন ধরনের অসামাজিক কার্যকলাপত লিপ্ত হয়। গতি এই স্থানত আরক্ষীর নিরাপত্তার দিকটা যেমন কটকটিয়া হব লাগিছিল তাত সুরুঙা আছে, আর যার পরিণতিত এনে ধরনের কার্যকলাপ সুনচালি ঘাটত বৃদ্ধি পাইছে, সমান্তরালক অঘটন বৃদ্ধি পাইছে সুনচালি ঘাটত। অজয়, স্থানীয় লোকসকলের এই মুহূর্তে কেনেকুয়া ধরনের প্রতিক্রিয়া? এই যে কার্যকলাপ সুনচালি ঘাটত চলি আছে, তেওঁলোকে অবগত করে নে আরক্ষীক? আজি এই মুহূর্তে প্রাসঙ্গিক হয়ে পড়েছে তিনি কিশোরের হলিল সমাধিত পুনের সেই বিষয়টে প্রাসঙ্গিক হয়ে পড়েছে। হয় নিশ্চয়ই জয়ন্ত, যেহেতুকে মই জানাইছো যে যোৱা 28 তারিখে কিন্তু অনুরূপ ধরনের ঘটনা ইয়াতে সংঘটিত হয়েছিল, আর যক্ষীর লোক বা আরক্ষীর লোকে যেদরে পহরা দিবলে কিন্তু আমি ভাষ্য সংগ্রহ করেছিল, কিন্তু কৈছে যদরে ইয়াতে পহরা দিবল সেই পহরা দিয়ে, কিন্তু তৎসত্ত্বেও আরক্ষীর গাড়ি ইয়াতে 24 ঘন্টা না থাকে, কিন্তু আরক্ষীর গাড়ি যাওয়ার পিছতে পুনর্বার ইয়াতে লোকসকল উভতি আহে বা বিভিন্ন সময়ত কিন্তু যুবচামক কিন্তু ইয়াতে দেখা যায় উদ্ভণ্ডালি করা দেখা যায়, যেহেতু আপনি জানাইছে যে বিভিন্ন সময় নিশাসক্ত অবস্থা আহে বা লগ বন্ধুর লগত ঘুরব ফুরব আহে, তারপরে এনেকা ধরনের দুর্ঘটনা বা এনেকা ধরনের শোকাকুল পরিবেশের ইয়াতে সৃষ্টি হয়। আর ইতিমধ্যে মাত্র কেই মুহূর্তমান পূর্বে আমি যে এস ডি যে নদী ফায়ার ইমার্জেন্সি সার্ভিসের যে বিষয়া বিষয়ার ভাষ্য আমি সংগ্রহ করেছিল, কিন্তু অনুরোধ জানাইছে যে অকল প্রশাসন সজাগ হলে নহব, প্রত্যেকজন লোক সজাগ হব লাগিব, অভিভাবক সজাগ হব লাগিব, রাইজ সজাগ হব লাগিব, প্রশাসনের লগতে রাইজরও কিছু করণীয় আছে যাতে এনেকুৱা ধরনের ঘটনার পুনরাবৃত্তি নহয়। অভিভাবক সকলো সজাগ হোক, নিজের কিশোর নিজের যুবক সেই অঞ্চলটোর যাতে উলাই যাওয়ার ক্ষেত্রে সোধে কলৈ উলাই যায় তেওঁলোকৰ পুত্র বা তেওঁলোকৰ সন্তান, গতি এই ক্ষেত্র সজাগ হব লাগিব, অন্যথা কিন্তু এনেকুৱা ধরনের ঘটনার পুনরাবৃত্তি হয়ে থাকিব। ধন্যবাদ অজয়, এইখানে মুহূর্ত দেড় ঘন্টা জোড়া অভিযান পুয়া 8 বজার পর 15 জনীয়া দলে অভিযান চলাই উদ্ধার করবলে সক্ষম হল রাহুলর মৃতদেহ। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ধারাবাহিকভাবে চলাইছে নির্বাচনী প্রচার। আজি যোরহাট আর শিবসাগর তিনটাতৈ স্থানত নির্বাচনী সভাত অংশগ্রহণ করব মুখ্যমন্ত্রী ডক্টর শর্মায়। পুয়া 11 বজাত তিতাবরের বোকাহুলাত মুখ্যমন্ত্রীর প্রচার সভা, দুপরিয়া 1 বজাত মরিয়নির মেইবেলার জনসভাত অংশগ্রহণ করব মুখ্যমন্ত্রী, আর আনহাতে বিয়লি 3 বজাত নাজিরাত মুখ্যমন্ত্রীগী অংশগ্রহণ করব আন এখন নির্বাচনী সভাত। যোরহাট লোকসভা সমষ্টির বিজেপি প্রার্থী তপন কুমার গগৈ হয়ে প্রচার চলাব মুখ্যমন্ত্রী। 11 বজার পূর্বে হেলিকপ্টার যোগে তিতাবরের রাজীব গান্ধী ক্রীড়া খেলপথারত অবতরণ করব মুখ্যমন্ত্রী, তারপর বোকাহুলা চাহ বাগিচার খেলপথারের তিতাবরবাসী রাইজক সম্বোধন করব মুখ্যমন্ত্রী ডক্টর শর্মায়। তিতাবরের আমার সাংবাদিক অনমোল যাদবর সঙ্গে সংযুক্ত হয়েছো পোনপটিয়া সম্প্রচারত। অনমোল, 11 বজাত মুখ্যমন্ত্রী উপস্থিত হব, কেনেকুৱা ধৰণৰ প্ৰস্তুতি এই মুহূৰ্তত মুখ্যমন্ত্ৰীক আদৰিবলৈ, কিমান লোকৰ সমাগম হ'ব আজি মুখ্যমন্ত্ৰীৰ সভাত? হয় জয়ন্ত, এটা কথা উল্লেখ কৰিব লাগিব, আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এক তিতাবৰত এক বিশাল জনসভাত অংশগ্ৰহণ কৰিব, প্ৰায় 10,000তকৈ অধিক লোক এই বোকাহোলা যি খেলপথাৰ আছে ইয়াত আহি উপস্থিত হবহি, আর মুখ্যমন্ত্রীয়ে এই সমূহ তিতাবরবাসীক সমর্থন করব। মই পোনে পোনে যাম, ইয়ার উদ্যোক্তা সকল আছে, বিজেপি কার্যকর্তা আছে, আর বিভিন্ন জন লোক আছে জয়ন্ত আজি আমাক ওচরের পর লগ পাবলে, আর এই পুয়া ভাগর পর অপেক্ষারত আছে, মই পোনে পোনে বিজেপি কার্যকর্তালে যাম। আজি পুয়া আপনার যথেষ্ট রাইজ সমাগম, কি রাইজ সমাগম হব আর কি টাইমত মুখ্যমন্ত্রী ডাঙরিয়া আহি পাব? ইয়ার মোটামুটি আমি 10,000 মানুষের ইয়ার সমাগম হব, আর মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার আজি এখন আজি দিনটোর এখন প্রথম নির্বাচনী সভা, আর যাইত আজি সভাখন অনুষ্ঠিত হব যুক্ত সমষ্টিত, এই সদায় আপনাদের গম পায় যে রাইজে গম পায় যে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া প্রাক্তন মুখ্যমন্ত্রী ডাঙরিয়া সমষ্টি আছিল, কিন্তু বিগত সময়ত মুখ্যমন্ত্রীজনে তিতাবরের প্রতিনিধিত্ব করা তিনটা কার্যকালের কারণে প্রতিনিধিত্ব করা মুখ্যমন্ত্রীজনে তিতাবরের যে উন্নয়নের কথাটা উন্নয়নের পিঠি দিয়ে
সামগ্রিকভাবে তিতাবৰক বহু কেবা বছর আমি পিছুয়াই লৈ যাওঁ আমি দেখিলো যে আজিৰ তারিখত যদি বেলেগ সমষ্টিবিলাক আপোনালোকে চাই তার তুলনাত কিন্তু তিতাবৰৰ উন্নয়ন একেবারে নিস্তেজ গতিকে আমি ইয়ারপরা আমি এইবার আশা করিম যে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ে আজি তিতাবৰবাসীক সম্বোধন করব আর বিগত সময়ত সম্বোধন করে আহিছে আর আমি ইয়ারপরা আমি একটা প্রতিশ্রুতি আমি আমি দিব বিচাৰিছো যে তিতাবৰে এইবার আবেগৰ পৰিৱৰ্তে বিবেকত ভোট দি অসমৰ আৰু ভাৰতৰ উন্নয়নৰ স্বাৰ্থত আগবাঢ়িব এটো এটা আমি মামাক চাবলৈ বিভিন্নজন লোক আছে আপুনি পুৱা ভাগৰ পৰা অপেক্ষা কৰি আছো আমি স্থানীয় বাসিন্দা অসমৰ মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা স্যার আমাৰ সকলোৱে পৰিচিত মামা আহিব আমাৰ মাজত এতিয়া উপস্থিত হবহি আমি আগ্ৰহেৰে বাট চাই আছো আমাৰ ওচৰতে ঘৰ আমি অহা যোৱা কৰি আছো এতিয়া চিট লৈ বহিছো আৰু জনসমুদ্ৰ হব আজি মই ঠেঙাল কছাৰী স্বাস্থ্য পৰিষদৰ মুখ্য কাৰ্যবাহী আছে দাদা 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 অলপ আহিবচোন আপোনাক আমি পোনপটীয়াকৈ তেওঁৰ পৰা সাক্ষাৎকাৰ ল'ম আৰু অতি সুন্দৰ মুহূৰ্ত আমিতো ভাবিছো 20,000 মানুহ আহিব লাগে এতিয়াও মানুহ আহি আছে প্ৰত্যেক গাঁৱৰ পৰা মানুহ আহি আছে বুলি আমি গম পাইছো এতিয়ালৈকে যি ৰাস্তাত আহি আছে আৰু আমি দেখিব পাইছো এইবাৰ তিতাবৰত নিশেষ হব কংগ্ৰেছ কাৰণ এইবাৰ উন্নয়নৰ লগত আছে ৰাইজ তিতাবৰ ৰাইজ উন্নয়নৰ লগত আছে আপোনালোকে যথেষ্ট এইবাৰ যোৱাটো বছৰ 13,000 কমকে পাইছিলে তপন গগৈ ডাঙৰীয়া ভোট কিন্তু এইবাৰ কিমান হাজাৰ ভোট তিতাবৰবাসীয়ে দিব তপন গগৈ নাই যোৱাবাৰটো কম পাইছিলে এইবাৰটো তাৰ যি হিমন্ত বিশ্ব শর্মাৰ যি নেতৃত্বত যি উন্নয়নৰ ধাৰা ৰাখিছে এই উন্নয়নৰ ধাৰাত আৰু মাননীয় নৰেন্দ্ৰমণি ডাঙৰীয়াৰ যি আঁচনিৰ জৰিয়তে আজি মহিলাসকলে হওক পুৰুষসকলে হওক যেনেকৈ আগুৱাই নিব ধৰিছে চুকে কোণে যি আমাৰ সমস্যাবিলাক সমাধান কৰিব বিচাৰিছে গতিকে এই সমস্যা সমাধান ৰাইজে দেখিছে আৰু ৰাইজে এতিয়া স্বতঃস্ফূৰ্তভাৱে যে বিজেপি চৰকাৰখনেই প্ৰকৃতাৰ্থত মানে উন্নয়নৰ চৰকাৰ গতিকে সকলো আজি বিজেপিক ভোট দিবলৈ ওলাই আহিব আমি সেইদিনাখন বৰলাত আপুনি ঘোষণা কৰিছে পোনপটীয়াকৈ তপন গগৈ ডাঙৰীয়াৰ লগত 50,000 ভোটত জয়ী কৰিব তিতাবৰৰ পৰা পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম মুখ্যমন্ত্ৰীৰ অপেক্ষাত এতিয়া সকলোৱে আশাৰে বাট চাই আছে প্ৰায় 10,000-20,000 লোকৰ সমাগম হ'ব বুলি এই মুহূৰ্তত কৰ্মকৰ্তাসকলে ক'ব বিচাৰিছে আজি মুখ্যমন্ত্ৰীৰ জনসভাত ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে ভৱিষ্যতবাণী কৰিছে যে তিতাবৰত ভাল লিড পাব বিজেপিয়ে এইবাৰ তিতাবৰ যি কংগ্ৰেছৰ ভেটি প্ৰাক্তন প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ ভেটি আৰু এইবাৰ ৰাইজে তপন গগৈক ভোট দিব বুলি মুখ্যমন্ত্ৰীয়ে ভৱিষ্যতবাণী কৰিছে দেশত সাধাৰণ নিৰ্বাচনৰ প্ৰচাৰৰ মাজতে বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱৰ বিৰুদ্ধে গোৱালিয়ৰৰ এখন আদালতে জাৰি কৰিছে গ্ৰেপ্তাৰী পৰোৱানা মধ্যপ্ৰদেশৰ গোৱালিয়ৰৰ আদালতখনে 1995ৰ পৰা 1997 চনৰ ভিতৰত অবৈধভাৱে অস্ত্ৰ ক্ৰয়ৰ এটা গোচৰত লালু প্ৰসাদ যাদৱৰ লগতে মুঠ 23গৰাকী অভিযুক্তলৈ গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰিছে মধ্যপ্ৰদেশত ইন্দৰগঞ্জ থানাত ভুৱা তথ্যৰে অস্ত্ৰ ক্ৰয়ৰ গোচৰ ৰুজু হৈছিল এইগৰাকী অভিযুক্তৰ অভিযোগৰ নামত দাখিল কৰা হৈছে লালু প্ৰসাদ যাদৱ বা আৰজেডি নেতাগৰাকীৰ প্ৰতিনিধি হিচাপে কোনো আদালতত উপস্থিত নোহোৱাৰ বাবে আদালতে লালু প্ৰসাদ যাদৱক পলাতক ঘোষণা কৰে মাননীয় বিশেষ ন্যায়িক মজিষ্ট্ৰেট MP MLA গোৱালিয়ৰ শ্ৰী মহেন্দ্ৰ সৈনী চাহাবকে দ্বাৰা আৰোপী লালু প্ৰসাদ যাদৱকে বিৰুদ্ধে স্থায়ী গ্ৰেপ্তাৰী ৱাৰণ্ট কে আদেশ জাৰি কিয়ে গয়ে মামলা বৰ্ষ 1995-97 কা হে जिसमें फॉर्म नंबर 16 फर्जी दस्तावेजों के आधार पर आर्म्स डीलर से एम्यूनिशंस परचेस किए गए थे और इनकी सप्लाई की गई थी इसमें आरोपी उत्तर प्रदेश मध्य प्रदेश एवं बिहार के हैं जिनके विरुद्ध पुलिस ने अनुसंधान करके कुल 23 आरोपीगण के विरुद्ध अभियोग पत्र पेश किया था जिसमें आरोपी लालू प्रसाद यादव को फरार घोषित किया गया विचारण के दौरान माननीय विचारण न्यायालय ने यह पाया कि आरोपी लालू प्रसाद वही हैं जो बिहार के पूर्व मुख्यमंत्री एवं भारत सरकार में पूर्व केंद्रीय मंत्री रहे हैं ऐसी स्थिति में मामला MP MLA विशेष न्यायालय को ट्रांसफर होने पर माननीय विशेष न्यायालय के द्वारा आरोपी के संबंध में स्थायी गिरफ्तारी वारंट के आदेश जारी किए गए
পশ্চিমবঙ্গত নির্বাচনী ফলাফল ভাল হব বিজেপির। এইবার পশ্চিমবঙ্গত 36 আসন লাভ করব বিজেপিয়ে, এই দাবি প্রতিরক্ষা মন্ত্রী রাজনাথ সিংর। পশ্চিমবঙ্গত কোনো উন্নয়ন হওয়া নাই বলে উল্লেখ করে নিউজ 18 কেন্দ্রীয় মন্ত্রীগুলো কয় যে কেরালাকে ধরে দক্ষিণ রাজ্য সমূহতো এইবার ভাল ফলাফল দেখাব বিজেপিয়ে। बंगाल में आपको क्या लग रहा है, पिछली बार एक अच्छा प्रदर्शन था, 18 सीटें आई थी 40 में, उसके बाद आप विधानसभा का चुनाव हारे, जीत का माहौल बना हुआ था मगर सिर्फ 77 सीटें ले आए, और इस बार क्या देख रहे हैं? अब कोशिश हमारी यह है कि 18 का 36 कर ले, दुगनी कोशिश तो यही है, प्रयत्न भी है और विश्वास भी है। तो पहले आप, मुझे लगता है नेता जिन्होंने 36 का आंकड़ा दे दिया, बहुत बड़ा आंकड़ा दिया। हाँ जी, डबल करना ही चाहते हैं। इतनी जीत का मतलब लोगों में आक्रोश, किस बात का आक्रोश है? वेस्ट बंगाल में सरकार नाम की कोई चीज शेष नहीं बची है। आप किसको देखते हैं? ये बताइए कि स्थायी सरकार, पहले कम्युनिस्ट पार्टी की भी सरकार वहां थी जी, वर्षों तक स्टेबल गवर्नमेंट स्थायी सरकार वहां पर थी जी, फिर भी किस तेजी के साथ पश्चिम बंगाल का विकास होना चाहिए था, वहाँ की बेरोजगारी का संकट, अन्य बहुत सारी समस्याएं, वहाँ के विकास का संकट, इस पर जो विजय प्राप्त करनी चाहिए थी वो सरकारें अस्थायी होने के बावजूद भी नहीं कर पाई। অসমৰ লগতে উত্তৰ পূবত বৰষুণৰ আগজাননী, 9 এপ্ৰিললৈ ধুমুহা বৰষুণৰ সম্ভাৱনা। অৱশ্যে দুদিন ধৰি গ্ৰীষ্ম প্ৰবাহ বলিব দেশৰ পূব প্ৰান্তত, অৱশ্যে উৰিষ্যা, পশ্চিমবংগ, ঝাৰখণ্ড, কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশ আদি ৰাজ্যত বলিব গ্ৰীষ্ম প্ৰবাহ। পুনৰ জনাইছোঁ, 9 এপ্ৰিললৈ বতৰ বিজ্ঞান কেন্দ্ৰই আগজাননী তথা সতৰ্কবাণী জাৰি কৰিছে, ধুমুহা বৰষুণৰ সম্ভাৱনাৰ কথা ব্যক্ত কৰা হৈছে। 9 এপ্ৰিল পৰ্যন্ত ঠায়ে ঠায়ে শিলাবৃষ্টি, ঠায়ে ঠায়ে বজ্ৰপাত, বিজুলী ঢেৰেকণীৰে বৰষুণ আহিব আৰু ঠায়ে ঠায়ে ঘণ্টাত 40-50 কিলোমিটাৰ গতিবেগত বতাহ বলিব, ধুমুহা আহিব বুলি সতৰ্কবাণী জাৰি কৰিছে। বিহুৰ সংগীতানুষ্ঠানক লৈ জুবিন গাৰ্গৰ প্ৰতিক্ৰিয়া, 13 এপ্ৰিলত আজাৰাৰ পৰা আৰম্ভ হ'ব জুবিনৰ সংগীতানুষ্ঠান। পূৰ্বৰ দৰে জুবিনে এইবাৰ পৰিৱেশন নকৰে সংগীতানুষ্ঠান, বচা বচা স্থানতহে অনুষ্ঠান আছে জুবিনৰ। চিনেমাৰ ব্যস্ততাৰ বাবে এইবাৰ কমকৈ কৰিব বিহুৰ অনুষ্ঠান, বিহুৰ পাছতে চিনেমাৰ কামত ব্যস্ত হৈ পৰিব। লোকসভা নিৰ্বাচন সন্দৰ্ভতো প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া, ভাল কাম কৰা দল প্ৰাৰ্থীক ভোট দিবলৈ জুবিনৰ আহ্বান। আৰু ইয়াৰে সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।